20 বছৰ যাবতে খুব পেইন ছিল স্লিপ ডিস্ক কঁকালৰ গুটি এইখিনিৰ পৰা এইটো ভৰিলৈকে পুৰা বিষ আছিল অপাৰেশ্যনৰ কথা কৈছিল স্যাৰে কিন্তু আমি অপাৰেশ্যন কৰি নাই স্যারে মানে ট্রিটমেন্টটা দেওয়ার পর আমার পেইন টেন বহুত আরাম পাইছি আর কি নমস্কাৰ কি অসুবিধা আছে আপোনাৰ অসুবিধাটো মানে বহুত পেইন হৈছিল মোৰ কঁকালত আৰু ভৰিত বিষ হৈছিল তাৰপিছত কঁকালৰ গুটি এইখিনিৰ পৰা এইটো ভৰিলৈকে পুৰা বিষ আছিল ক'ৰ পৰা আহিছে আপুনি মই মৰিগাঁও আপোনাৰ ভাল নাম নিবেদিতা সরকার কেইদিন ট্ৰিটমেণ্ট লোৱা হ'ল ইয়াতে 4 দিন ললো আজি লাষ্ট 5 দিন আৰু আজি আমি আকৌ এবাৰ ফিফথ সেশন দি পেলাই চাওঁ ধীরে যান লুজ এটা লেটস এটা ইনহেলার বিষ আছে এতিয়া নাই 100 পৰা কিমান নাই কিমান আছে মোৰ ক'ব গ'লে 100% বিষে কমিছে কিন্তু মানে সারে মেশিন এটা ইউজ কৰে হেতুৰে অলপ বিষ আছে আৰু কেইদিনমান থাকিব বুলি কৈছে স্যাৰে আৰু মানে বিষ নাই কমিছে আৰু